हेलो फ्रेंड्स आज मैं आपलोगों जनाम जे आपलोगे এটা ফেসবুকত এটা নতুন একটা আপডেট আহিছে আপোনালোকে এই আপডেটটোৰ বিষয়ে কেনেকৈ জানিব আৰু কেনেকৈ আপোনালোকে চাব এইটো বিষয়ে জনাম তো আপোনালোকে এতিয়া যদি আমাৰ টেক মাহিন চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে ভিডিও চলি থকা তলত ৰঙা টাবৰ বাটনটো ক্লিক কৰি সাবস্ক্ৰাইব কৰি দিব আৰু কাষত অহা নটিফিকেশ্যন বেলটো এলাউ কৰি দিব তেন্তে বলক আমি ভিডিওটো ষ্টাৰ্ট কৰোঁ আপোনালোকৰ মোবাইলত থকা ফেসবুক এপছটো ওপেন কৰিব কৰাৰ পিছত আপোনালোকৰ প্ৰফাইলত গুচি যাব যোৱাৰ পিছত সাপোজ ধৰক আপোনালোকে এতিয়া এটা ফটো আপলোড কৰিছে ফটো তো আপোনালোকে যদি ভাবে যে আমাৰ অকল ফ্ৰেন্ডছ বিলাকে কমেন্ট কৰিব তো আপোনালোকে কৰিব পাৰিব তো ইয়াতে দেখা পাইছে আপোনাৰ তিনটা ডট এই তিনটা ডট ক্লিক কৰিব কৰাৰ পিছত ইয়াতে দেখা পাইছে হাউ কেন কমেন্ট অন ইয়োৰ পোষ্ট তো আপোনালোকে ইয়াতে ক্লিক কৰিব কৰাৰ পিছত ইয়াতে দেখা পাইছে পাব্লিক কৰি দিয়া আছে পাব্লিক থাকিব আপোনাৰ তাতে তাৰ পিছত দেখা পাইছে ফ্ৰেন্ডছ এণ্ড ফলোৱাৰ্ছ তো আপোনালোকে যদি ভাবে যে আমাৰ ফ্ৰেন্ডছ আৰু ফলোৱাৰ্ছ বিলাকে আমাক কমেন্ট কৰিব তো আপোনালোকে এইটো অপচনত ক্লিক কৰি দিব আৰু যদি ভাবে যে আমাৰ অকল ফ্ৰেন্ডছে কমেন্ট কৰিব তো আপোনালোকে ইয়াত ক্লিক কৰি দিব আৰু যদি ভাবে যে নহয় আমাক কোনো কমেন্ট কৰিব নালাগে তেনেহলে আপুনি তলত ক্লিক কৰি আপোনাৰ ডান কৰি দিব এনেকা কৰি আপোনালোকে ডান কৰি দিয়াৰ লগে আপোনাক কোনো কমেন্ট কৰিব নোৱাৰে অকল আপোনাৰ ফ্ৰেন্ডছে কমেন্ট কৰিব পাৰিব তো আজিৰ ভিডিওটো মানে